বিৰাট ধুনীয়া এযোৰ পিয়ৰ পাটৰ কাপোৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো। ধুনীয়া কাপোৰ আজিকালি খুব ট্ৰেণ্ডিং যিটো চলি থকা এটা ডিজাইন লৈ আহিছোঁ পিয়ৰ পাটত, খুব ধুনীয়া। চাওক এনেকুৱা হেভি কাম থাকিব, চেল্ফ জাৰিত থাকিব, ৰেডত ৰেড কৰা আছে আৰু গল্ডেন কালাৰৰ মীনাখিনি থাকিব। ইয়াতে সূতাৰ কাম ইউজ কৰা হোৱা নাই, কমপ্লিট 100% জাৰিৰ কামে গোটেইখিনি কৰা হৈছে। ইয়াৰ মোষ্ট ট্ৰেণ্ডিং ডিজাইন একেবাৰে ল' ৰাইটত লৈ আহিছোঁ। গতিকে লাইকটো এক বনতা হে, লাইক এটা সোনকালে কৰি দিয়ক আৰু ছাবস্ক্ৰাইব যিসকলে কৰা নাই কৰি দিয়ক গোটেইখিনি। আৰু লগতে চেল্ফ জাৰিৰ কাম কৰা আছে আৰু মীনাখিনি দিয়া হৈছে গল্ডেন মীনা। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এই কাপোৰযোৰ কমপ্লিট একদম ৰেড হয়, পিয়'ৰ ৰেড যিটো হয় সেইটো ৰেড হয়। এইটো যিটো অৰিজিনেল কালাৰ আপোনালোকে দেখা পাইছে। আৰু মেখেলাখন এনেকুৱা থাকিব, খুব ধুনীয়া এটা ৰিচিপশ্যন ছেট হিচাপে আপোনালোকে ল'ব পাৰিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। অনলি 9,200ত এই কাপোৰযোৰ বুকিং কৰিব পাৰিব। আমি একেবাৰে অফাৰ ৰেটত লৈ আহিছোঁ। 9,200ত এই কাপোৰযোৰ ৰিচিপশ্যন ছেট হিচাপে আপোনালোকে ল'ব পাৰিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। চাওক আমি পূৰা শ্লিভত গোটেইখিনি এনেকুৱা অল অভাৰ এইখিনি পৰিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। এখন চাদৰ হয়, ধুনীয়া লাগিছে। বহুত ধুনীয়া এযোৰ মেখেলা চাদৰযোৰ বিৰাট বেছি মৰম লগা হয়। চাওক চাইড পাৰিখিনি এনেকুৱা থাকিব আৰু পিয়'ৰ লেভেণ্ডাৰ কালাৰ হয়। বহুত ধুনীয়া এটা লেভেণ্ডাৰ কালাৰ হয়, বহুতে বিচাৰি থকা এটা কালাৰ হয়। বহুত ধুনীয়া আৰু গল্ডেনৰ যিখিনি জাৰি কাম আছে বহুত ধুনীয়া। তাতে কাপোৰযোৰৰ ডিজাইন আৰু বহুত ধুনীয়া, মানে কাপোৰযোৰ বিৰাট বেছি ধুনীয়া হয়। এই ডিজাইনটো আপোনালোকৰ পিন্ধিলে এনেকুৱা পৰিব, গেৰৰ ডিজাইন হয়। বহুত ধুনীয়া এযোৰ যোৰা হয়। একেবাৰে কমতে লৈ আহিছোঁ, আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। অনলি 7,500ত এই কাপোৰযোৰ আমাৰ পৰা বুকিং কৰিব পাৰিব। একেবাৰে কমত আনিছোঁ। চাওক বিৰাট ধুনীয়া এযোৰ যোৰা হয়। আৰু মেখেলাখন আৰু ব্লাউজ পিচটো লগতে দেখাই দিয়া। এয়া হ'ব মেখেলাখন, বহুত ধুনীয়া, ওপৰলৈকে কাম কৰা আছে। চাওক ইমানখিনি, যথেষ্টখিনি কাম কৰা আছে। আৰু লগতে ব্লাউজ পিচো দেখাই দিছোঁ। এয়া হ'ব ব্লাউজ পিচ, বহুত ধুনীয়া এটা যোৰা হয়। এনেকৈ হাতত এইখিনি পৰিব, বহুত ধুনীয়া এটা যোৰা হয়। আপোনালোকে স্ক্ৰীনশ্বট দি আমাৰ পৰা ল'ব পাৰিব। অনলি 7,500 আমি অফাৰ ৰেটত লৈ আহিছোঁ। এইযোৰ কাপোৰৰ প্ৰাইচ হয় অৰিজিনেল 10,500ৰ কাপোৰ আমি লৈ আহিছোঁ অনলি 7,500। সোনকালে আপোনালোকে স্ক্ৰীনশ্বট এটা দি আপোনালোকে ল'ব পাৰিব। আৰু কাপোৰযোৰ আপোনালোকে ভিডিঅ'তকৈ বহুত বেছি ধুনীয়া হয়নে নহয় কৈ দিয়া? বহুত ধুনীয়া লাগিছে, মানে কালাৰ কম্বিনেশ্যন যিটো চাইন দি আছে। এইযোৰ পিয়'ৰ টচ মুগা যোৰা হয়। মোৰ মৰম লগা এটা যোৰা হয়। একেবাৰে পিয়'ৰ ব্লেক টচত আছে। মেৰুণ কালাৰ আৰু গল্ডেন কালাৰৰ গোটেইটো সৰু সৰু বুটা দি কৰা হৈছে। বহুত ধুনীয়া এযোৰ যোৰা হয়। চাওক আৰু মেখেলাখনো লগতে দেখাই দিয়া। এইখন হ'ব মেখেলা, তাৰে চাইড পাৰিখিনিও দেখাই দিছোঁ। এয়া হ'ব চাইড পাৰিখিনি। খুব ধুনীয়া এযোৰ যোৰা হয়। আপোনালোকে একেবাৰে কমত ল'ব পাৰিব। এইযোৰ কাপোৰ আমি একেবাৰে অফাৰ ৰেটত লৈ আহিছোঁ। বহুত ধুনীয়া এযোৰ যোৰা হয়। আপোনালোকে 5,400ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। চাওক বহুত মৰম লগা। চাওক বিৰাট ধুনীয়া এযোৰ ডাইট টচৰ যোৰা হয়। বহুত বেছি মৰম লগা। ইয়াৰে মই আৰু এটা কালাৰটো বনাব দিছোঁ, মানে বনোৱা হৈ আছে। বহুত ধুনীয়া। মই স্কাই ব্লু কালাৰৰ হোৱাইটত কম্বিনেশ্যন দি পেলাই আৰু এযোৰ দিছোঁ, আৰু এইযোৰ দিছোঁ হোৱাইট আৰু ৰাণী কালাৰত। ইমান ধুনীয়া যে এটা গেটআপ আহিছে কাপোৰযোৰৰ ন। ডাইট টচৰ যোৰা হয়, বহুত মৰম লগা। একেবাৰে আমি কমতে লৈ আহিছোঁ। আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা একেবাৰে কমপ্লিট ৰেডি টু ৱেৰত চাওক কাপোৰযোৰ আপোনালোকে 6,100ত কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। ইয়াৰ মেখেলাখন চাওক ইমান ধুনীয়া মেখেলাখন, গোটেইখিনি অল অভাৰ বুটা দিয়া হৈছে। চাওক এনেকুৱা বহুত ধুনীয়া এযোৰ যোৰা হয়। আপোনালোকে যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 6,100ত কমপ্লিট ৰেডি টু ৱেৰত থাকিব। বহুত ধুনীয়া। চাওক ইয়াত দহিখিনিও আমি ধুনীয়াকৈ দিছোঁ।
বহুত মৰম লগা এটা যোৰা হয় যদি পচন্দৰ ভিতৰত পৰিছে স্ক্ৰীনশ্বট এটা দি আমাৰ পৰা 6100ত ইমান ধুনীয়া এযোৰ ডাইট টছৰ যোৰাযোৰ আমাৰ পৰা ল'ব পাৰিব লিখা মেলা কৰিবলৈ এইযোৰ আমাৰ এই মষ্ট যিখিনি চেলিং প্ৰডাক্ট হয় ইয়াৰে এইযোৰ আমি চবচে হায়েষ্ট মানে কমত দিয়াৰ ভিতৰত আমাতকৈ কমত কোনেও দিব পৰা নাই এই কাপোৰ কেইযোৰ আৰু আমাৰ চবচে বেছি বুকিং হৈছে এই কাপোৰ কেইযোৰ বেষ্ট কোৱালিটি একেবাৰে পিয়'ৰ ব্লেক টছত যোৰা হয় একদম হাই কোৱালিটি মেটেৰিয়েল হ'ব আৰু লগতে মেখেলাখনো দেখাই দিয়া চিম্পল এণ্ড চোবাৰ ডিজাইনকেইটা থাকে খুব ধুনীয়া যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ 4800 অনলি 4800 এই কাপোৰ কেইযোৰ আমাৰ পৰা ল'ব পাৰিব একেবাৰে অফাৰ ৰেটত এতিয়াও লৈ আহিছোঁ আপোনালোকে কেইদিনমান পিছত যদি আপোনালোকে লয় কাপোৰ কেইযোৰ দামটো অলপ বাঢ়িব কিন্তু বৰ্তমান আমি এতিয়াও 4800ত এই কাপোৰ কেইযোৰ লৈ আহিছোঁ ল'ব পাৰিব কালাৰ আৰু দুটামান আছে দেখাই দিছোঁ আৰু আমাৰ এইখিনি বহুত হায়েষ্ট চেলিং প্ৰডাক্ট হয় ইয়াৰ ৰিভিউ বহুত ভাল হয় মেৰুণ পাৰ্পল কালাৰত আছে এইযোৰো বহুত বেছি চবে ভাল পাইছে যিখিনি কালাৰ ভাল পাইছে আমি আকৌ ৰিষ্টক কৰিছোঁ ৰেড কালাৰ পাৰ্পল কালাৰ ডিমাণ্ড আছিল আমি আকৌ বনাই আনিছোঁ তাতে দুটা পিচ আকৌ মিনা কৰাও আনিছোঁ যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে আপোনালোকে 4800ত কমপ্লিট ধুনীয়া এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব পিয়'ৰ ব্লেক টছত আছে কাপোৰযোৰ এইখিনি লগতে দেখাই দিছোঁ এনেকৈ 6টা ছাইড পাই থাকিব এইটো ব্লাউজ পিচ থাকিব যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব পাৰিখিনি থাকিব ৰেডৰ এনেকুৱা আৰু ব্লাউজ পিচটোৰ লগত এনেকুৱা যোৰ আমাৰ মষ্ট ভাইৰেল যোৰা হয় চবেই বহুত বেছি মৰম দিছে এই কাপোৰযোৰ আমি আকৌ বনাই আনিছোঁ আপোনালোকে যদি পচন্দৰ ভিতৰত পৰে তেতিয়া আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব 7900ত বহুত ধুনীয়া এযোৰ যোৰা হয় আৰু কাপোৰযোৰ এটা আনকমন লুক মানে ক্ৰিয়েট কৰে আপোনালোকে হয় বহুত ধুনীয়া এস্থেটিক লুক এটা আহে বহুত ধুনীয়া কাপোৰযোৰ এনেকুৱা গছপুটাখিনি ছাইড পাৰি তেনেকৈ দিছোঁ ফিক্স পাৰি ডিজাইনত আৰু এনেকুৱা থাকিব অল অভাৰ মুগা কালাৰত মুগা ব্লেক টছত মানে মুগা কালাৰৰে কামখিনি দিছোঁ পিয়'ৰ ঘিচা ৱৰ্কখিনি দিছোঁ আমি আৰু ইয়াতে লগতে আমি মেখেলাখন বিৰাট ধুনীয়া ওপৰলৈকে কাম কৰা থাকিব এনেকুৱা থাকিব যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব হাতত এনেকুৱা গছপুটাখিনি দি দিছোঁ অনলি 7900 এই কাপোৰযোৰ আমাৰ পৰা আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া এটা যোৰা হয় একেবাৰে ষ্টেণ্ডাৰ্ড যোৰা হয় এযোৰ পিয়'ৰ ব্লেক টছত জোনবিৰি ডিজাইনত লৈ আহিছোঁ এফৰ্ডেবল প্ৰাইচত আছে বহুত ধুনীয়া এযোৰ যোৰা হয় পিয়'ৰ ব্লেক টছত আছে খুব ধুনীয়া এযোৰ পিচ হয় যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰিছে ল'ব পাৰিব একেবাৰে কমত এইযোৰ চাওক লেভেণ্ডাৰ কালাৰত লৈ আহিছোঁ ইমান মৰম লগা এযোৰ যোৰা হয় ইয়াৰ ছাইড পাৰি ডিজাইনটো বহুত মৰম লগা এনেকুৱা কাপোৰযোৰ বিৰাট ধুনীয়া চেমি পাটৰ যোৰা হয় অনলি 2200ত এই কমপ্লিট ৰেডি টু ৱেৰ কাপোৰযোৰ আমাৰ পৰা আপোনালোকে ল'ব পাৰিব একেবাৰে কমত লৈ আহিছোঁ চেমি পাটৰ খুব ধুনীয়া এযোৰ যোৰা হয় আৰু মেখেলাখনো লগতে দেখাই দিছোঁ মেখেলাখন হেভি থাকিব হেভি চিলভাৰ কালাৰৰ ৱৰ্ক থাকিব এনেকুৱা এনেকুৱা থাকিব বহুত ধুনীয়া লাইট লেভেণ্ডাৰ কালাৰত আছে আৰু ৰাণী কালাৰত এই ৱৰ্কখিনি থাকিব মিনাখিনি থাকিব যদি পচন্দৰ ভিতৰত পৰে আহল বহল মেখেলাখন বহুত বেছি আহল বহল থাকিব যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু ব্লাউজ পিচটোৰ লগতে দেখাই দিছোঁ এয়া হ'ব ব্লাউজ পিচ বহুত ধুনীয়া যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট দি আমালৈ বুকিং চেমি পাটৰ খুব ধুনীয়া এযোৰ যোৰা হয় চাওক চেমি কেঁচা পাটৰ যোৰা হয় বহুত মৰম লগা আৰু ইমান যি ধুনীয়া লাগিছে কাপোৰযোৰ কালাৰ কম্বিনেশ্যন লাইট গ্ৰীণত আছে আৰু য়েল্ল' কালাৰ মিনাখিনি দিয়াৰ কাৰণে একদম ফুটি উঠিছে নিয়ন কালাৰ ইমান মৰম লগা এটা যোৰা হয় চেমি কেঁচা পাটৰ একদম প্ৰিমিয়াম কোৱালিটি হ'ব একদম বেষ্ট কোৱালিটি আপোনালোকে বহুত ভাল পাব কাপোৰযোৰ অনলি আপোনালোকৰ কাৰণে আমি 2300ত লৈ আহিছোঁ এইযোৰ কাপোৰ মানে ৱৰ্থ মানে প্ৰাইচ বহুত ভাল বহুত ধুনীয়া ডিজাইনটো চাওক এনেকুৱা হেভি থাকিব মেখেলাখন আৰু লাইট একদম ধুনীয়া এটা গ্ৰীণ হয় লাইট গ্ৰীণ চিগিন নহয় লাইট গ্ৰীণ হয় চিগিন এইটো নকয় এয়া হ'ব ব্লাউজ পিচটো দেখাই দিছে এনেকুৱা ব্লাউজ পিচটো থাকিব যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ ল'ব আৰু আমালৈ হ'ব চাদৰখন দেখালোঁ মেখেলাখন দেখালোঁ বহুত ধুনীয়া যোৰা হয় আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব বহুত ধুনীয়া একদম প্ৰিমিয়াম কোৱালিটি থাকিব চেমি পাটৰ যোৰা চেমি কেঁচা পাটৰ যোৰা ইয়াৰ ব্লাউজ পিচ আৰু এই মেখেলাখন থাকিব এই চেমি পাটৰ আৰু চাদৰখন থাকিব চেমি কেঁচা পাট
এইটো বহুত মৰম লগা একদম মোৰ ওৱান অফ মাই বেষ্ট ফেভৰেট কালেকশ্যন হয় ইয়াৰে মানে এই ডিজাইনটো মোৰ বিৰাট বেছি পচন্দৰ হয় এইযোৰ কাপোৰ আপোনালোকে আৰু বেলেগ বেলেগ কালাৰত মই বনাই আনিম আপোনালোকে পাই থাকিব মোৰ নিজৰ শালৰে বোৱা হয় এইখিনি বহুত ধুনীয়া এইখিনি আমাৰ শুৱালকুছি শালৰ হয় চেমি পাটৰ যোৰা হয় চাওক বহুত ধুনীয়া বহুত বহুত বেছি ধুনীয়া হয় যোৰাযোৰ আপোনালোকে কমপ্লিট ৰেডি টু ৱেৰ 2500 এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব বহুত মৰম লগা এটা যোৰা হয় আৰু এয়া হ'ব ব্লাউজ পিচ যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব মেখেলাখনো বিৰাট ধুনীয়া আৰু চাদৰো বিৰাট ধুনীয়া ল'ব পাৰিব একেবাৰে কমত অনলি 2500 কমপ্লিট ৰেডি টু ৱেৰত একেবাৰে ফল চল চব লগোৱা থাকিব মেখেলাখনত আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া এটা চেমি পাটৰ যোৰা একদম প্ৰিমিয়াম কোৱালিটি থাকিব হাতত মুঠিত আহা একেবাৰে লাইট ৱেইট খুব ধুনীয়া ষ্টিচিঙত আছিলে ক'ত ৰাখিলোঁ ষ্টিচিঙত দেখালে অলপ সুবিধা হ'লে হয় ইয়াৰে আমি হিউজ ষ্টক আনিছোঁ আপোনালোকে এইটো কালাৰ ভাল পায় বুলি আমি ৱাইন কালাৰত এইটো বোৱাই আনিছোঁ হিউজ ষ্টক আছে আপোনালোকে ল'ব পাৰিব আমি কমতে লৈ আহিছোঁ অনলি 1000ত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা বুকিং কৰিব পাৰিব বহুত মৰম লগা এটা যোৰা হয় আৰু মেখেলাখনো লগতে দেখাই দিয়া এখন হ'ব মেখেলাখন এনেকুৱা কাম থাকিব মেখেলাখনত আৰু লগতে ছাইড পাৰিখিনিও দেখাই দিছোঁ ইয়াত আছে চাদৰখনত আছে এই হ'ব বিচনী ডিজাইনটো দিয়া হৈছে ছাইড পাৰি বহুত ধুনীয়া মিচিং ডিজাইন যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ 1000ত কাপোৰ কেইযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি আমাৰ মষ্ট ভাইৰেল ডিজাইন বুলি ক'ব পাৰোঁ আমাৰ এই কাপোৰ কেইযোৰ দেখুওৱাৰ পিছত আমাক বহুত বেছি বুকিং আহি আছিলে আমি দিব পৰা নাছিলোঁ ষ্টকখিনি আনিছোঁ আপোনালোকে যাৰ কাপোৰ কেইযোৰ লাগে বুলি ভাবিছিলে আপোনালোকে আমাৰ পৰা আকৌ ল'ব পাৰিব 1000ত বুকিংখিনি কৰিব পাৰিব আপোনালোকে মেচিন মেডৰ কেঁচা পাতৰ যোৰা হয় মিচিং ডিজাইন কেঁচা পাত কটন বহুত ধুনীয়া এনেকুৱা ছাইড পাৰিখিনি থাকিব এনেকুৱা থাকিব ডিজাইনটো এনেকৈ থাকিব যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু মেখেলাখনো লগতে দেখাই দিয়া আমি গোটেইখিনি খুলি নেদেখাওঁ ইয়াৰে আমি এটা পিচ খুলি দেখাইছোঁ বাকীখিনি আপোনালোকে কালাৰখিনি একেই থাকিব গতিকে ডিজাইনটো একেই থাকিব কালাৰখিনি বেলেগ থাকিব মই দেখাই দিম এনেকৈ থাকিব মেখেলাখন যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব প্ৰাইচ হ'ব অনলি 1000 ইয়াৰে গোটেইখিনি কালাৰ ইয়াত তোমাৰ গাতে থাকক কালাৰখিনি দেখাই যোৱা আপোনালোকে স্ক্ৰীনশ্বট এটা ল'ব যদি পচন্দৰ ভিতৰত পৰে এইটো এটা কালাৰ হয় চাওক এইটো স্ক্ৰীনশ্বট ল'ব 1000 এইটো এটা কালাৰ হয় লাইট গ্ৰীণ 1000 এইটো এটা কালাৰ হয় পিচ কালাৰ 1000 এইটো এটা কালাৰ হয় 1000 পিংকৰ ভিতৰতে পৰিছে এইখিনি এইটো এটা কালাৰ হয় বিৰাট ধুনীয়া হোৱাইটত আছে বহুত ধুনীয়া স্ক্ৰীনশ্বট ল'ব 1000 আৰু এইটো আছে স্কাই ব্লু আছে লাইট স্কাই ব্লু আৰু এইটো হৈছে লেভেণ্ডাৰ এইখিনি গোটেইখিনি বহুত ডিমাণ্ডিং যোৰা হয় আপোনালোকে যোৱাবাৰ ইমান বিচাৰিছে মই দিব পৰা নাই আপোনালোকে এতিয়া এটা স্ক্ৰীনশ্বট দি বুকিং কৰিব গোটেইখিনি হোৱাইট কালাৰ এই কাপোৰ কেইযোৰ আমাৰ কিন্তু বহুত বুকিং হৈছে আকৌ আমি লৈ আহিছোঁ 1000ত কাপোৰ কেইযোৰ আমাৰ পৰা ল'ব পাৰিব বহুত ধুনীয়া একেবাৰে একমুঠিত অহা এটা চেমি পাটৰ যোৰা হয় ইয়াৰ কোৱালিটি বেষ্ট কোৱালিটি থাকিব আৰু ইয়াত আমাৰ অসমৰ বাহিৰৰ কাষ্টমাৰে আমি বহুত লৈছে গতিকে আপোনালোকে আকৌ কাপোৰযোৰ বিচাৰি আছিলে আমি ৰিষ্টক কৰিছোঁ আপোনালোকে ল'ব পাৰিব অনলি 1000ত এই কাপোৰ কেইযোৰ আমাৰ পৰা ল'ব পাৰিব কোৱালিটি মানে ক'বই নালাগে ইমানেই ভাল কোৱালিটি হয় বহুত ধুনীয়া আপোনালোকে নিজৰ মতেও মোক কাষ্টমাইজ দহি কৰাব পাৰিব যিকোনো ডিজাইন যিকোনো কালাৰ আমাক দি পেলাই কৰাব পাৰিব বহুত ধুনীয়া এযোৰ যোৰা হয় যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ 1000ত কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব অফাৰ ৰেটত লৈ আহিছোঁ এইটো ৰেট আমি যেতিয়া যিটো কম সেইটো থাকিব তাৰপিছত আপোনালোকে এইটো প্ৰাইচত বিচাৰিলেও নাপাব চেলিং হট চেলিং প্ৰডাক্ট হয় আমি যেতিয়া আনিছোঁ গোটেই কেইযোৰ আমাৰ বুকিং হৈয়ে গৈছে এতিয়া আমি এইযোৰ কাপোৰ আকৌ লৈ আহিছোঁ অনলি 900ত কমপ্লিট ৰেডি টু কাপোৰযোৰ বুকিং কৰিব পাৰিব অনলি 900ত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব একেবাৰে হেণ্ডমেডৰ নিচিনা কিন্তু মেচিন মেড আপোনালোকে পিন্ধিলে কিন্তু কোনেও গম নাপায় যে কাপোৰযোৰ মেচিন মেড হয় বহুত ধুনীয়া এযোৰ যোৰা হয় বহুত ভাল লাগে কাপোৰযোৰ আমাৰ পৰা যোনে লৈছে গম পাইছে বহুত বেছি ভাল আমি আগতেও দেখাইছোঁ গোটেইখিনি কাপোৰ বহুত ভাল পাইছে চবে আকৌ লৈ আহিছোঁ আৰু কেইটামান পিছে আমাৰ তাত আছে
নমস্কাৰ, আজিলৈ ভিডিঅ'টো ইমানতে অন্ত আপোনালোকে শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কি কাপোৰ চাব বিচাৰে আমাক জনাব